hello everyone welcome to my channel figure out with cosic in this video we are going to discuss about order completeness property in real numbers then we are going to discuss about archimedean property of real numbers which is based on order completeness property in r by the way if you have not subscribed my channel yet then do subscribe for more mathematical informative videos so let's figure out ফাৰ্ষ্ট আমি জানিব লাগিব অৰ্ডাৰ কমপ্লিটনেছ প্ৰপাৰ্টি ইন ৰিয়েল নাম্বাৰ মানে কি তো সেইটো যদি জানিব যাওঁ তো তেতিয়াহ'লে আমি জানিব লাগিব বাউণ্ডেড এব'ভ বাউণ্ডেড বিল' আৰু ইনফিমাম চুপ্ৰিমাম কাক কয় তো সেইখিনি যদি কনচেপ্ট কাৰোবাৰ কিবা ডাউট আছে বা যদি কিবা জানিব লগা আছে তো মই ইয়াৰ আগৰ ভিডিঅ'টো ডিচকাছ কৰি থৈ দিছোঁ যদি কোনোবাই চোৱা নাই তো আই বটনত ক্লিক কৰি দিলে তোমালোকে সেই ভিডিঅ'টো চাব পাৰিবা তো চাই ল'বা ঠিক আছে তো এতিয়া মই কৈছোঁ যে অৰ্ডাৰ কমপ্লিটনেছ প্ৰপাৰ্টি ইন আৰ মিনছ ৰিয়েল নাম্বাৰ কি কয় সেইটো প্ৰপাৰ্টি মতে এভৰি নন এমটি চাবচেট অফ আৰ হুইচ ইজ বাউণ্ডেড এবভ হেজ দ্য চুপ্ৰিমাম ইন আৰ হয় ত' কি কৈছে প্ৰত্যেকটা চেট নন এম টি ছেট কাৰ ৰিয়েল নাম্বাৰৰ যদি কি হয় বাউণ্ডেড এভভ হয় তেতিয়াহ'লে কি হ'ব সিহঁতৰ যিটো চুপ্ৰিমাম আছে সেই চুপ্ৰিমামটো ছেট অফ ৰিয়েল নাম্বাৰত থাকিব ঠিক আছে বা সেইটো আমি কি ইনফিমামৰ ক্ষেত্ৰতো আমি ডেফিনেশ্যনটো দিব পাৰোঁ এনেকৈ যে এভৰি নন এমটি ছেট অফ আৰ হুইটছ ইজ বাউণ্ডেড বিল' হেজ দ্য ইনফিমাম ইন আৰ যদি বাউণ্ডেড বিল' হৈ যায় তেতিয়াহ'লে কি হ'ব ইনফিমামটো ছেট অফ ৰিয়েল নাম্বাৰত থাকিব লাগিব ঠিক আছে ত' এইটোৱে হ'ল মেইন ডেফিনেশ্যন অফ অৰ্ডাৰ কমপ্লিটনেছ প্ৰপাৰ্টি ইন ৰিয়েল নাম্বাৰ এতিয়া আহিল আৰ্কিমিডিয়ান প্ৰপাৰ্টি অফ ৰিয়েল নাম্বাৰ যিটো কি হ'ব আমি এই যিটো প্ৰপাৰ্টি আছে এই প্ৰপাৰ্টিৰ লগত ৰিলেটেড এটা থিয়'ৰাম আছে সেই থিয়'ৰামটো কি হয় সেই থিয়ৰামটোকে কি কয় আৰ্কিমিডিয়ান প্ৰপাৰ্টি অফ ৰিয়েল নাম্বাৰ বুলি ক'ব ঠিক আছে আৰু যদি সেই প্ৰপাৰ্টিটো মানে যিটো থিয়'ৰাম হ'ব যদি সেই থিয়'ৰামটো আমি প্ৰুভ কৰিব লাগে তেতিয়াহ'লে কি আমি যিটো অলপ আগত পাই আহিলোঁ যে অৰ্ডাৰ কমপ্লিটনেছ ইন আৰ ত' সেই যিটো আমি ডেফিনেশ্যন আছিল সেই ডেফিনেশ্যনটো আমি ইয়াত এপ্লাই কৰিব লাগিব ইয়াৰে থিয়'ৰামটো প্ৰুভ কৰাৰ কাৰণে ঠিক আছে ত' মই কি কৰিছোঁ থিয়ৰামটো লিখি লৈছোঁ ফাৰ্ষ্ট ত' আৰ্কিমিডিয়ান প্ৰপাৰ্টি অফ ৰিয়েল নাম্বাৰে কি কয় যি দ্য ৰিয়েল নাম্বাৰ ফিল্ড ইজ আৰ্কিমিডিয়ান মানে কি ইফ এ এণ্ড বি বি এনি টু পজিটিভ ৰিয়েল নাম্বাৰচ দেন ডি আৰ এক্সিষ্ট এ পজিটিভ ইণ্টিজাৰ এন চাচ ডেট এন এ ইজ গ্ৰেটাৰ দেন বি ঠিক আছে যদি এ আৰু বি দুটা পজিটিভ ৰিয়েল নাম্বাৰ হয় তেতিয়াহ'লে তাত এনেকুৱা এটা পজিটিভ ইণ্টিজাৰ একজিষ্ট কৰিব যিটোৰে এ ৰ বি ৰ যদি কোনোবা এটাক মাল্টিপ্লাই কৰি দিওঁ তেতিয়াহ'লে কি হ'ব যুক্ত মাল্টিপ্লিকেশন করার পিছ যিজাল্ট ওলাব সেই রিজাল্ট আনটা নাম্বারতকে ডর হব ঠিক আছে তো মানে প্রুফট তো প্রুফট এনেক হব যে লেট এ এএন বি বি এনি টু পজিটিভ রিয়েল নাম্বার্স হয় ত' আমি প্ৰুফটো এনেকুৱাকে কৰিম যদি কি হয় আমি দেখাব লাগে কি এন এ ইজ গ্ৰেটাৰ দেন বি ত' মই কেনেকৈ কৰিম ধৰি ল'ম যদি পচিবল হয় ত' তেতিয়াহ'লে কি ধৰিম যে এন এ ইজ লেছ দেনৰ ইকুৱেলচ টু বি ঠিক আছে ত' এনেকুৱাকৈ ধৰি ল'ম যদি পচিবল হয় আৰু এইটো কি দেখাম ইম্পচিবল দেখাই দিম যে কি এন এ ইজ লেছ দেনৰ ইকুৱেলচ টু বি কেনট বি পচিবল দেন কি হব কেতিয়াও পসিবল নহয় তো হলে কি হয়ে যাব এন এ ইজ অলওয়েজ গ্রেটার দেন বি ঠিক আছে তো মানে এই লম যে ইফ পসিবল সাপোজ সাপোজ কি লম ইজ লেস দের ইকুয়ালস টু বি ফর অল এন বিলংস টু পজিটিভ ইন্টিজার হয় আমার ইয়াত দিয়ে আসিল এন ইজ এ পজিটিভ ইন্টিজার হয় তো এনটো তো কি ধরেছ পজিটিভ ইন্টেজর থাকাব ধৰি রয়েছ দেন আমি কি পাম দেন ডেন দ্যট এস এস শেটটা কেনাকে এন এ ছাচ ডেট এন বিলংস টু পজিটিভ ইন্টেজর ইজ এ নন এম টি সাবসেট অফ আর হব হয় আৰু কি হ'ব এইটো হুইচ ইজ বাউণ্ডেড এভভ হ'ব কিয় বাউণ্ডেড এভভ হয় ছ আমি আগতে যিটো আগৰ ভিডিঅ' আছিল মোৰ তাত ডিচকাছ কৰা হৈছিল বাউণ্ডেড এভভৰ ডেফিনেশ্যনটো ত' বাউণ্ডেড এভভ বুলি ক'লে কি বুজায় যে কি এ চাবছেট এছ অফ আৰ ইজ টু বি বাউণ্ডেড এভভ ইফ দিয়াৰ এক্সিষ্টেড পজিটিভ ইণ্টিজিয়াৰ কে চান্স ডেট এক্স ইজ লেছ দেন আৰু ইকুৱেলছ টু কে ফৰ অল এক্স বিলংছ টু এছ মানে কি প্ৰত্যেকটা ইলিমেণ্ট এছৰ প্ৰত্যেকটা ইলিমেণ্ট যদি কেটকে সৰু বা সমান হয় তো তেতিয়াহ'লে কি কয় এছক এটা বাউণ্ডেড এব'ভ চেট বুলি কোৱা যায় ঠিক আছে ত' ইয়াত কি হৈছোৱা আমি ধৰি লোৱা মতে ইফ পচিবল ছাপ'জত এনে ইজ লেছ দেনৰ ইকুৱেলছ টু বি ফৰ অল এন বিলংছ টু জেড প্লাছ ঠিক আছে ত' এইটো কি হ'ল এইটো আমাৰ যিটো বাউণ্ডেড এভভৰ ডেফিনেশ্যন আছিল সেই ডেফিনেশ্যনটোৰ লগত এইটো একেই হৈ গ'ল তো হোৱা কাৰণে কি হৈ যাব এই যিটো ছে'ট আছে এনে লেচ দেনৰ ইকুৱেলচ টু বি ৰিপ্ৰেজেণ্ট কৰা যিটো ছেট থাকিব সেই চেটটো কি হৈ যাব অবভিয়াছলি বাউণ্ডেড এভভ হৈ যাব ঠিক আছে ত' এতিয়া আমি কি কৰিম যে লাও বাইডাৰমপ্লিটনেছ প্ৰপাৰ্টি ইন আৰ অৰ্ডাৰ কমপ্লিটনেছ প্ৰপাৰ্টিৰ পৰা কি পাম অৰ্ডাৰ কমপ্লিটনেছ প্ৰপাৰ্টি কি কৈ আছিল যদি কি হয় এটা চেট বাউণ্ডেড হয় তেতিয়াহ'লে কি হয় তাৰ চুপ্ৰিমামটো সেই চেটত থাকিব সেইটো কৈছিল অৰ্ডাৰ কমপ্লিটনেন্স প্ৰপাৰ্টি নন এম টি চাবছেট আৰ হুইচ ইজ বাউণ্ডেড এভভ হেজ দ্য চুপ্ৰিমাম ইন আৰ ঠিক আছিল ত' কি কয় এইটো যিহেতু বাউণ্ডেড এভভ হয় ত' তেতিয়াহ'লে কি হ'ব লাগিব এই চেটটোত চুপ্ৰিমামটো বিলং কৰিব লাগিব ঠিক আছে চ' কি পাম বাই অৰ্ডাৰ কমপ্লিটনেন্স প্ৰপাৰ্টি ইন আৰ এছ মাষ্ট কণ্টেইন

ঠিক আছে ছুপ্ৰিমামটো থাকিল যিহেতু এমটো এটা ছুপ্ৰিমাম চ' কি হ'ব এনে ইজ লেছ দেন আৰ ইকুৱেলছ টু এম হ'ব ছুপ্ৰিমাম হ'লেতো হ'বই কাৰণ চুপ্ৰিমামটো ডাঙৰ কি হয় যিকেইটা আপাৰ বাউণ্ড আছে তাৰ ভিতৰত চবতকৈ সৰুটো হ'ল ছুপ্ৰিমাম ঠিক আছে ত' এন এ ইজ লেছ দেনৰ ইকুৱেলছ টু এম ফৰ অল এন বিলংছ টু পজিটিভ ইণ্টিজাৰ ত এন প্লাছ ওৱান ইণ্টু এ ইজ লেছ দেনৰ ইকুৱেলচ টু এম ফৰ অল এন বিলংছ টু জেড পজিটিভ আৰু এইটো কিয় হ'ব চোৱা কি আছিল এই চেটটো আছিল এছ ছেটটো কি আছিল যি এন এ ছেট এন বিলংছ টু জেড প্লাছ হয় যদি মই এনৰ ভেলুটো টু লওঁ টুৱাইচ এ বিলংছ টু এছ হ'ব প্ৰত্যেকটাৰ কাৰণে হ'ব এন বিলংচ টু আৰু প্ৰত্যেকটা যদি হয় এভৰি এভৰি হোৱাৰ কাৰণে কি হ'ব দুই থ্ৰী টুও থাকিব ইয়াত হয় চবৰে কাৰণে সেই ছেটটোতে বিলং কৰে তো কৰা মানে কি হ'ব টুয়ে হ'ব পাৰে থ্ৰীয়ে হ'ব পাৰে ফ'ৰে হ'ব পাৰে প্ৰত্যেকটা তাত বিলং কৰিব কৰা মানে কি যদি এন মানে যদি টু হয় থ্ৰী মানে কিমান হ'ব এন প্লাছ ওৱান হ'ব তো হ'ব এইটো ই চেটিছফাই কৰিব পৰা মানে কি আহিব ইয়াতে এন এ প্লাছ এ ইজ লেছ দেনৰ ইকুৱেলছ টু এম ফৰ অল এন বিলংছ টু জেড প্লাছ হ'ল এন এ ইজ লেছ দেনৰ ইকুৱেলছ টু এম মাইনাছ এ ফৰ অল এন বিলংছ টু জেড প্লাছ হয় এইটো পালোঁ আমি পোৱা মানে কি হৈ গ'ল এম মাইনাছ এ ইজ এন আপাৰ বাউণ্ড অফ এছ আমি ইয়াৰে পৰা কি পালোঁ এইটো শিপিনে লৈ গৈছোঁ যোৱাৰ পৰা কি পাম এন এ ইজ লেছ ডেনৰ ইকুৱেলছ টু এম মাইনাছ এ পালোঁ হয় আৰু এইটো কিহৰ হয় এইটো হ'ল আমাৰ আপাৰ বাউণ্ডৰ যিটো আমাৰ ডেফিনেশ্যন আছিল সেই ডেফিনেশ্যনটো আমাৰ ই চেটিছফাই কৰিলে মিনছ কি এক্স ইচ লেচ নৰ ইকুৱেল টু কে এনেকুৱা টাইপত হৈ গ'ল হোৱা মানে কি এইটো যদি এনেকুৱাকৈ এটা কণ্ডিশ্যন চেটিছফাই কৰে তেতিয়াহ'লে কে কি বুলি কয় সেই ছেটটোৰ আপাৰ বাউণ্ড বুলি কয় হয় ত' ইয়াৰ পৰা কি পাম এম মাইনাচ এ ইজ এন আপাৰ বাউণ্ড অফ এছ হয় আৰু কি এটা কথা চোৱা যে এমটো আছিল আপাৰ বাউণ্ডৰ ভিতৰত চবতকৈ সৰু মানে ইয়াতকৈ সৰু কোনো আপাৰ ডাউন নাথাকে হয় ত' কি যদি আমি এটা সৰু যিকোনো এটা নাম্বাৰৰ পৰা যদি কিবা এটা মাইনাছ কৰি দিওঁ তো তেতিয়াহ'লে কি হ'ব সেই নাম্বাৰটোতকৈ আমি এটা সৰু নাম্বাৰ পাই যাম হয়নে কথাটো তো কি যদি আমি এমৰ পৰা যদি এ মাইনাছ কৰি দিওঁ তেতিয়াহ'লে কি হৈ যাব হুইচ ইজ লেছ দেন এম পাম পামনে মানে কি এমতকৈ এম মাইনাছ এ টো সৰু হ'ল আৰু আমি চুপ্ৰিমামৰ ডেফিনেশ্যনৰ পৰা কি পাইছিলোঁ যে এমটোৱে হয় স্মলেষ্ট আপাৰ বাউণ্ড হয় যিকেইটা আপাৰ বাউণ্ড থাকিব তাৰ ভিতৰত স্মলেষ্টটো হ'ল এম তাতকৈ কোনো সৰু আপাৰ বাউণ্ড নাথাকে কিন্তু আমি ইয়াৰ পৰা কি পালোঁ এম মাইনাছ এ ইজ এন আপাৰ বাউণ্ড অফ এছ মানে কি পালোঁ এম মাইনাছ এ টো এটা আপাৰ বাউণ্ড পালোঁ কিন্তু এম মাইনাছ এটো কি হয় এমতকৈ সৰু হৈ গ'ল যিটো এটা কি হৈ গ'ল আমাৰ ইম্পচিবল এটা আমি কথা পাই গ'লোঁ ঠিক আছে Which? Mana kipalu? which? Contradict. Which? Contradicts the definition of supremum. Kalau nggak kira, m 2 tami supremum boli, thori loi silo. Tiga s. হ'লেটো মানে কি পালোঁ এম মাইনাছ এ টো আমি কি হৈ গ'ল এটা আপাৰ ডাউন পালোঁ মানে যিটোৱে কি কৰিলে আমাৰ যিটো আমাৰ ধৰি লোৱা কথা আছিল যে এন এ ইজ লেছ দেনৰ ইকুৱেলছ টু বি ত' সেইটো ধৰি ল'লে কি হৈ যাব আমি এটা কণ্ট্ৰাডিকশ্যন পাই যাম হয় ত' হোৱা মানে কি হৈ যাব ডিয়াৰ ফ'ৰ উই মাষ্ট হেভ উই মাষ্ট হেভ এন এ গ্ৰেটাৰ দেন বি পালোঁ এইটো তো এই প্ৰুফটো ইয়াতে কমপ্লিট ত' আমি কি কৰিলোঁ ফাৰ্ষ্ট ধৰি লৈছোঁ যদি পচিবল হয় এন এ ইজ লেছ দেনৰ ইকুৱেলছ টু বি ধৰি লৈ কি কৰিছোঁ সেইটোৰ পৰা কি কৰিছোঁ এটা ছেট জেনেৰেট কৰিছোঁ এছ বুলি য'ত কি হৈ যাব আমি সেই ছেটত কি ধৰি লৈছোঁ এটা নন এম টি চেট হ'ব আৰু কি হৈ যায় সেই ছেটটো কি হৈ যাব বাউণ্ডেড এভভ হৈ যাব আৰু বাউণ্ডেড এভভ হোৱাৰ লগে লগে আমি কি কৰিছোঁ যিটো অৰ্ডাৰ কমপ্লিটনেছ প্ৰপাৰ্টি আছিল ত' সেই প্ৰপাৰ্টিটোৰ পৰা কি ধৰি লৈছোঁ ছুপ্ৰিমিয়ামটো আমি ধৰি লৈছোঁ ছুপ্ৰিমিয়াম থাকিব আৰু সেই চুপ্ৰিমিয়ামটো কি কৰিছোঁ আমি এম বুলি ধৰি লৈছোঁ আৰু চুপ্ৰিমিয়ামটোৰ পৰা কি পাম আমি এইখিনি পাই যাম এনে ইজ লেছ ন ইকুৱেলছ টু বি তাৰে পৰা এনেৰ পৰা কি হৈ যাব যদি এনে চেটিছফাই কৰে সেইটো এন প্লাছ ওৱানেদি মাল্টিপ্লাই কৰিলোঁ সেইটো আমাৰ ছেটিছফাই কৰিব ডেন কি পাম এইটো লৈ গৈছোঁ এইটো সেইফালে লৈ গৈছোঁ তাৰ পৰা কি পালোঁ এম মাইনাছ এ ইজ এণ্ড আপাৰ বাউণ্ড অফ এছ আৰু যিটো আমাৰ কি হৈ গ'ল কণ্ট্ৰাডিকশ্যন হৈ গ'ল কাৰ ছুপ্ৰিমামৰ ডেফিনেশ্যনৰ কাৰণ এমটো এটা চুপ্ৰিমাম আছিল ঠিক আছে ত' পোৱাৰ লগে লগে কি হৈ যাব এটা কণ্ট্ৰাডিকশ্যন পাই যাম যদি কি ধৰোঁ এন এ ইজ লেছ নৰ ইকুৱেলছ টু বি ধৰোঁ তেতিয়াহ'লে কি পাম আমি এটা কণ্ট্ৰাডিকশ্যন পাম ঠিক আছে তেতিয়াহ'লে কি হৈ যাব আমি সেইটো ধৰিব নোৱাৰোঁ সেইটো এটা ইম্পচিবল কথা এন এ ইজ লেছ নৰ ইকুৱেলচ টু বি চ' কি হ'ব এন এ অলৱেজ গ্ৰেটাৰ দেন বি ঠিক আছে ত' এইখিনিয়ে যদি ভিডিঅ'টো ইনফৰমেটিভ যেন লাগিছে ত' তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবা আৰু যদি ইয়াত কিবা সুধিব লগা আছে যদি কিবা বুজি পোৱা নাই বা যদি কিবা কনচেপ্ট মোৰ ক'ব লগা ৰৈ গৈছে তোমালোকৰ বধেৰে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব পাৰা আৰু যদি ভিডিঅ'টো ইনফৰমেটিভ যেন লাগিছে তো তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিবা ত' আজিলৈ ইয়াতেই থেংক ইউ